তো আজি আমি প্ৰশ্নাৱলী যিকেইটা কুৱেশ্যন দিয়া হৈছে সেইকেইটা আমি ডিছকাছ কৰিম। তো কালি শেষ হৈছে পাঠটো কাৰ্য আৰু শক্তিৰ। গতিকে আজি প্ৰথম কুৱেশ্যনটো দিছে যে বস্তু এটাৰ ওপৰত 7 নিউটন বল প্ৰয়োগ হৈছে। ধৰা বলৰ দিশত বস্তুটোৰ সৰণ 8 মিটাৰ। সৰণৰ সমুদায় কালচোৱাত বলটোৰ বস্তুৰ ওপৰত ক্ৰিয়াশীল হৈ আছিল বুলি ধৰি লওঁ, ইয়াত সম্পন্ন হোৱা কাৰ্য কিমান? তো এইটো একেবাৰে চিম্পল হয়, যিটো আমি কাৰ্যৰ যিটো ডেফিনেশ্যন আছিলে, কোনো এটা বস্তুৰ ওপৰত আমি যেতিয়া বল প্ৰয়োগ কৰিম তো বস্তুটো কি হয়, সৰণ ঘটে। তো সেই বল আৰু সৰণৰ পূৰণফলটোৱে হয় আমাৰ বাবে কি কাৰ্য। তো ইয়াত ধুনীয়াকৈ চিত্ৰ এটা দি আছে, ধৰি লওক এইটো এটা ইটা। তো ইয়াৰ ওপৰত কি হৈছে, 7 নিউটন বল প্ৰয়োগ কৰি কি কৈছে, এইখিনিৰ পৰা এইখিনি পালে ইহঁতৰ মাজত দূৰত্বটো কিমান, 8 মিটাৰ। তো এতিয়া যদি ইয়াৰ ওপৰত প্ৰয়োগ কৰা কাৰ্য উলিয়াব লাগে, তেতিয়াহ'লে 7 আনগুণ কিমান আহিব, 56। অৰ্থাৎ ইটাটোৰ ওপৰত আমাৰ প্ৰয়োগ কৰা কাৰ্য হ'ব 56 জুল। তো এইটো এনেকৈ ডাইৰেক্ট লিখি দিলেই হ'ল। তো দিয়া আছে আমাৰ এফ ইকুৱেল টু 7 নিউটন, এছ ইকুৱেল টু 8 মিটাৰ, আৰু কাৰ্য ডব্লিউ ইকুৱেল টু এফ পূৰণ এছ। তো কি আহিব, 7 আনগুণ 56 জুল। তাৰপিছত আমাৰ পেজ নম্বৰ 149ৰ যিটো ফাৰ্ষ্ট কুৱেশ্যন, তাত সুধিছে কেতিয়া আমি কাৰ্য সম্পাদন হোৱা বুলি কওঁ। সেইটোৱে কাৰ্যৰ যিটো মেইন ডেফিনেশ্যন তাৰ পৰাই আহে। তো এটা বস্তুৰ ওপৰত কাৰ্য সম্পন্ন হোৱা বুলি আমি তেতিয়াই ক'ম যেতিয়া কি হ'ব, ফাৰ্ষ্ট যেতিয়া বস্তু এটাৰ ওপৰত বল প্ৰয়োগ কৰা হয়। তো প্ৰথম কি হ'ব লাগিব, বস্তুটোৰ ওপৰত আমি বল প্ৰয়োগ কৰিব লাগিব। নেক্সট, বল প্ৰয়োগ কৰাৰ ফলত বস্তুটোৰ সৰণ ঘটিব লাগিব। সৰণ কোন দিশত ঘটিব লাগিব, যিটো দিশত আমি বল প্ৰয়োগ কৰিম সেই একেটা দিশতে কি ঘটিব, সৰণ ঘটিব লাগিব। তো যদি আমি উদাহৰণ হিচাপে লওঁ, তো এইটো হোৱাইটনাৰ, তো এই হোৱাইটনাৰটোৰ ওপৰত যদি আমি এইটো ডাইৰেকশ্যনত আমি বল প্ৰয়োগ কৰোঁ, তো যিমান বল প্ৰয়োগ কৰিলে ই এটা কি হ'ব, সৰণ ঘটিব। তো এইখিনিৰ পৰা এইখিনি পালেহি। তো এই একে দিশতে হৈছে, যিটো দিশত মই বল প্ৰয়োগ কৰিছিলোঁ সেই একেটা দিশতে সি কি কৰিছে, গতি কৰিছে, আৰু তাৰ ওপৰত কি বল প্ৰয়োগ কৰিছে, আৰু নেক্সট কি হৈছে, সৰণ ঘটিছে। তো বস্তু এটাৰ ওপৰত কাৰ্য সম্পন্ন হ'বলৈ প্ৰথমটো তাৰ ওপৰত আমি কি কৰিব লাগিব, বল প্ৰয়োগ কৰিব লাগিব। নেক্সট, বল প্ৰয়োগ কৰাৰ ফলত বস্তুটো সৰণ ঘটিব লাগিব। তাৰপাছত 2 নম্বৰ কুৱেশ্যনটো কৈছে যে বস্তু এটাৰ সৰণৰ দিশত প্ৰয়োগ হোৱা বলৰ দ্বাৰা সম্পাদিত কাৰ্য প্ৰকাশ ৰাখিটো লিখা। তো সেইটোৱে যিটো কাৰ্যৰ যিটো ডেফিনেশ্যন আছিল, তাৰ যিটো মেথমেটিকেল ফৰ্ম, সেইটোকে লিখিব লাগে। তো যদিহে আমি বস্তু এটাৰ ওপৰত এফ বল প্ৰয়োগ কৰোঁ আৰু এছ সৰণ ঘটে, তেতিয়াহ'লে তাৰ যিটো ৰাশি হ'ব সেইটো হ'ব আমাৰ ডব্লিউ ইকুৱেল টু এফ পূৰণ এছ, অৰ্থাৎ বল পূৰণ সৰণ। তো সেইটোৱে আছিলে, বেছি কোনো প্ৰব্লেম নাই। তাৰপিছত আহিলে আমাৰ 1 জুল। তো 1 জুলৰ আমি ডেফিনেশ্যন দিব লাগে। তো তাৰ কুৱেশ্যনটো হ'ল এইটো আমাৰ 3 নম্বৰ, 1 জুল কাৰ্যৰ সংজ্ঞা দিয়া। তো যেতিয়া মই পঢ়াইছিলোঁ, 1 জুল আছিলে আমাৰ যিটো নৰ্মেল ফৰ্মুলা, তো আছিলে আমাৰ ডব্লিউ ইকুৱেল টু এফ এছ। তো যদি 1 জুল উলিয়াব লগা হয় তেতিয়াহ'লে কি হ'ব, চবতে আমি কি বহাব লাগিব, 1, অৰ্থাৎ 1, ডব্লিউ ঠাইটো 1 বহাব লাগিব, এফৰ ঠাইটো কি বহাব লাগিব, 1 বহাব লাগিব, এছৰ ঠাইটো আমি কি বহাব লাগিব, 1 বহাব লাগিব। তেতিয়াহে আমি কাৰ্য কিমান পাম, 1 জুল পাম। তো আমি ডেফিনেশ্যনটো দিবৰ কাৰণে আমি কি কৰিব লাগিব, কোনো এটা বস্তুৰ ওপৰত কাৰ্যৰ পৰিমাণ 1 জুল হ'ব যদিহে বস্তুটোৰ ওপৰত 1 নিউটন বল প্ৰয়োগ কৰাত 1 মিটাৰ সৰণ ঘটে, আৰু সৰণটো কোন দিশত ঘটিব লাগিব, প্ৰয়োগ কৰা বলৰ দিশত ঘটিব লাগিব। গতিকে এটা বস্তুৰ ওপৰত যদি আমি 1 নিউটন বল প্ৰয়োগ কৰাৰ বাবে 1 মিটাৰ সৰণ ঘটে প্ৰয়োগ কৰা বলৰ দিশত, তেতিয়াহ'লে সেই বস্তুটোৰ ওপৰত প্ৰয়োগ কৰা কাৰ্যৰ পৰিমাণ আমাৰ বাবে হ'ব 1 জুল। তো তাৰপিছত 4 নম্বৰ কুৱেশ্যনটো হ'ল আমাৰ, 4 নম্বৰটোতো আৰু ইজি, এহাল বলদে নাঙলত 1 নিউটন বল প্ৰয়োগ কৰে, হাল বোৱা পথাৰত 15 মিটাৰ দীঘল। তো পথাৰত হাল বোৱাৰে কিমান কাৰ্য কৰা হ'ল, তো গৰুহালে কিমান বল প্ৰয়োগ কৰিছে, 1 নিউটন, আৰু 1 নিউটন বল প্ৰয়োগ কৰাৰ ফলত সিহঁতে কিমান সৰণ ঘটিব, 15 মিটাৰ, কাৰণ পথাৰখনেই 15 মিটাৰ দীঘল হয়, তাতকৈ আৰু কেতিয়াও বেছি যাব নোৱাৰে। গতিকে পথাৰখনে যেতিয়া দীঘল 15 মিটাৰ হয়, তাত গৰুহালে 1 নিউটন বল প্ৰয়োগ কৰিছে, গতিকে 1 আৰু 15 পূৰণ কৰি দিলেই হৈ গ'ল আমাৰ কাৰ্যৰ পৰিমাণ ওলাই যাব। তো এইটোৱে দিয়া আছে 1 নিউটন এফ ইকুৱেল টু, আৰু এছ আছে 15 মিটাৰ, গতিকে ডব্লিউ ইকুৱেল টু কি হ'ব, এফ এছ 1 ইনটু 15, অৰ্থাৎ গৰুহালে কিমান কাৰ্য কৰিছে, 15 জুল কাৰ্য কৰিছে। তাৰপিছত আহিলে আমাৰ পেজ নম্বৰ 152ৰ কুৱেশ্যনকেইটা। তো 152ৰ ফাৰ্ষ্ট যিটো কুৱেশ্যন, তাত কৈছে বস্তুৰ গতি শক্তি বুলিলে কি বুজা। তো থিয়ৰী ভিডিঅ'কেইটাতো মই কৈছিলোঁ, কোনো এটা বস্তু গতিৰ বাবে যি শক্তি লাভ কৰে তাকে আমি কি ক'ম, গতি শক্তি। তো ডেফিনেশ্যনটো তেনেকৈয়ে লিখিব পৰা যায় আৰু। তো কোনো এটা বস্তুৱে গতিৰ বাবে লাভ কৰা, গতিকে আমি গতি শক্তি বুলিব পাৰোঁ। তো 1 নম্বৰ কাৰণে এইটো চাফিচিয়েণ্ট আৰু একো নালাগে। তাৰপিছত কৈছে বস্তু এটাৰ গতি শক্তি প্ৰকাশ ৰাখি লিখা। তো গতি শক্তি প্ৰকাশ ৰাখি সেইটোৱে আছিলে কে ই ইকুৱেল টু 1/2 mv². তো সেইটোৱে ৰাখি বুলি ক'লে আমি সেইটোৱে বুজিম, কে ই ইকুৱেল টু 1/2 mv², যিটো মেথমেটিকেল ফৰ্ম। তো কে ই মানে কাইনেটিক এনাৰ্জি, 1/2টো আমাৰ এইটো ফৰ্মুলাত আছে, আমি কে উলিয়াইছিলোঁ গোটেইটো। তো এমটো হ'ল বস্তুটোৰ ভৰ, ভি হৈছে বস্তুটোৰ বেগ, তো 1/2 mv².
তাৰ পিছত আমাক এটা অংক দিছে তো 5 মিটাৰ পাৰ সেকেন্ড স্কোয়াৰ বেগৰে গতিশীল এম্বৰৰ বস্তু এটাৰ গতি শক্তি 25 জুল ইয়াৰ বেগ দুগুণ কৰিলে গতি শক্তি কিমান হ'ব বেগ তিনি গুণলৈ বৃদ্ধি কৰিলে গতি শক্তি কিমান হ'ব তো আমাক সব দিয়া আছে বস্তুৰ বেগ দিয়া আছে 5 মিটাৰ পাৰ সেকেন্ড আৰু তাৰ গতি শক্তি দিয়া আছে 25 জুল আৰু বস্তুটো ভৰ আমাক সংখ্যাত দিয়া নাই এম বুলিয়ে দিছে তো এতিয়া আমি ক'ব লাগে যদিহে আমি বেগৰ পৰিমাণটোক দুগুণ কৰি দিওঁ অৰ্থাৎ 10 মিটাৰ পাৰ সেকেণ্ড কৰি দিওঁ তেতিয়াহ'লে আমাৰ গতি শক্তি কি হ'ব আৰু যদি তিনিগুণ কৰি দিওঁ তাৰমানে 15 কৰি দিওঁ তেতিয়াহ'লে আমাৰ গতি শক্তি কিমান হ'ব কুৱেশ্যনটোত কৈছে যে যদিহে আমি যদিহে 5 মিটাৰ হয় তেতিয়াহ'লে জুল হ'ব কাৰ্য হ'ব 25 জুল এতিয়া ক'ব লাগে 10 মিটাৰ পাৰ সেকেণ্ড হ'লে শক্তি কিমান হ'ব তো তাৰ বাবে আমি প্ৰথমে যিকেইটা দিয়া আছে সেইকেইটা ধুনীয়াকৈ পাতি ল'ম তো ফাৰ্ষ্ট দিয়া আছে ভি ইকুৱেল টু 5 মিটাৰ পাৰ সেকেণ্ড ভৰ হ'ল আমাৰ এম তো স্মল এম তো কাইনেটিক এনাৰ্জি গতি শক্তি আমাক দি আছে 25 জুল তো এতিয়া ফাৰ্ষ্ট কৈছে যে যদিহে আমি বস্তুটো দুগুণ কৰোঁ অৰ্থাৎ বেগ দুগুণ কৰোঁ তো বেগ আমাক প্ৰথমে 5 দিয়া আছিল তো দুগুণ কৰিলে আমাৰ বেগ কিমান হ'ব 10 মিটাৰ পাৰ ছেকেণ্ড এতিয়া আমি এই ভিটোক আমিতো 2 ভিও লিখিব পাৰোঁ কাৰণ এটলিষ্ট আমি কি কৰিছোঁ ভিটোকে আমি দুগুণ কৰিছোঁ কাৰণ ভি মানে আমি বেগ জানোৱে গতিকে আমি এই 10টো নাপাতি এই ভিটোকে 2 ভি কৰি ল'ম কাৰণ 10 দি যদি কেলকুলেট কৰিব যাওঁ বহুত লম্বা হ'ব আৰু বুজাটো প্ৰব্লেম হ'ব গতিকে কি কৰিছে যিহেতু বেগক দুগুণ কৰিছে তো আমি বেগটো কি লিখিছোঁ 2 ভি এতিয়া আমাৰ যিটো কাইনেটিক এনাৰ্জি বা গতি শক্তিৰ ফৰ্মুলা আছিলে গতি শক্তিৰ ফৰ্মুলা আছিলে হাফ এম ভি স্কুৱেৰ এতিয়া কি কৰিম জাষ্ট ভি ঠাইত আমি 2 ভি বহাম কিহৰ কাৰণে ইয়াত বেগটো দুগুণ কৰা হৈছে তো বেগটো যেতিয়া আমি 2 ভিক যেতিয়া স্কুৱেৰ কৰিম কি হ'ব 2 দুগুণ 4 আৰু ভি স্কুৱেৰ গতিকে হাফ এম হোল ইনটু 2 ভি হোল স্কুৱেৰ যদি কৰোঁ আমি তেতিয়াহ'লে আমাৰ হ'ব হাফ এম ইনটু 4 ভি স্কুৱেৰ তো 4টোক আমি আগলৈ উলিয়াই লওঁ তো 4 ইনটু হাফ এম ভি স্কুৱেৰ তো চোৱা এইটো এই গোটেই হাফ এম ভি স্কুৱেৰটোৰ কাৰণে কি হ'ল আমি গতি শক্তি যিটো ফৰ্মুলা আছিল সেইটো পাই গ'লোঁ তাৰমানে কি হৈছে যিটো আমাৰ অৰিজিনেল গতি শক্তি আছিল তাৰ কি হ'ব 4 গুণ হ'ব যদিহে আমি তাৰ বেগটো দুগুণ বঢ়াই দিওঁ তাৰমানে যিটো আমাক দিছিলে ফাৰ্ষ্ট অৰিজিনেল যিটো কাইনেটিক এনাৰ্জি কিমান দিছিলে 25 জুল তো প্ৰথম যিটো 25 জুল কাৰ্য আছিলে তাৰপিছত যদি আমি বেগক দুগুণ কৰি দিওঁ তেতিয়াহ'লে এই গতি শক্তিটোৰ 4 গুণ বৃদ্ধি পাব তো ইয়াৰ 4 গুণ হ'লে কিমান হ'ব 100 জুল কাৰণ 25 ইনটু 4 ইনটু 100 তো আমাৰ যিটো নতুন গতি শক্তি হ'ব বেগ দুগুণ কৰাৰ পিছত কিমান হ'ব 100 জুল হ'ব তো পূৰ্বতকৈ 4 গুণ বেছি হ'ব অৰ্থাৎ গতি শক্তি সমান 25 ইনটু 4 জুল ইকুৱেল টু 100 জুল তো ইয়াৰ পিছতো ঠিক একেদৰে খালী ভিত কি হ'ব কাৰণ তাৰপিছত আমাক আকৌ কি কৈছে তিনিগুণ কৰিছে এবাৰ তিনিগুণ কৰি দিব দিছে তো তিনিগুণ কৰিলে আমাৰ গতি শক্তি কিমান হ'ব তো এইটো একে চব একে খালী ভি ঠাইত কি আহিব থ্ৰী তো যেতিয়া আমি থ্ৰী ভি ল'ম তো ইয়াত কিমান আহিব 9 ভি স্কুৱেৰ তো 9 গুণ হৈ যাব তো আমাৰ এনচাৰ আহিব ইয়াৰ লগত 9 ইনটো কৰিব লাগিব সেইটোৱে তো সেইটো নিজে কৰিবা